আমি অতি উদ্বিগ্নতাৰে মন কৰিছোঁ যে যোৱা সময়ছোৱাত বিজেপি দলৰ চৰকাৰখনে অসমৰ খিলঞ্জীয়া জনসাধাৰণক অন্যায় কৰিব পৰা সকলো ধৰণৰ কাৰ্যব্যৱস্থা সম্পূৰ্ণ কৰি তুলিছে। যি ব্লু প্ৰিণ্ট বা পেটাৰ্ণেৰে বিজেপি চৰকাৰে যোৱা ছবছৰীয়া সময়ছোৱাত অসমৰ খিলঞ্জীয়া জনসাধাৰণক অন্যায় কৰিছে, সি অতি ভয়াৱহ ভৱিষ্যতৰ ইংগিত বহন কৰে। আমাৰ দলে অতি উদ্বিগ্নতাৰে এই বিষয়টো মন কৰিছোঁ আৰু আমি অসমৰ সকলো খিলঞ্জীয়া জনসাধাৰণক এই বিষয় সম্পৰ্কত কিছু কথা অৱগত কৰিব বিচাৰিছোঁ। বিজেপি চৰকাৰে যোৱা ছবছৰীয়া সময়ছোৱাত এক ভস্মাসুৰ সদৃশ আচৰণ কৰি আছে। ভস্মাসুৰে যেনেকৈ য'ত হাত দিয়ে ত'তে ভস্ম হৈ যায়, বিজেপি চৰকাৰখনেও তেনে আচৰণ কৰিছে। অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ স্বাভিমান আৰু মৌলিক অধিকাৰসমূহ বৰ্তি থাকিব পৰা সকলো দিশত তেওঁলোকে স্পৰ্শ কৰিছে আৰু এই বিষয়সমূহ অসমত বিনাশ কৰি পেলাইছে। গতিকে বিজেপি দলৰ ভস্মাসুৰ সদৃশ এই ব্যৱস্থাৰ অৱসান ঘটিবই লাগিব। বিজেপি চৰকাৰৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি আছিল জাতি মাটি ভেটি, আৰু বিজেপি চৰকাৰৰ কুশাসনৰ ফলশ্ৰুতিত অসমৰ জাতিও গ'ল, মাটিও গ'ল, ভেটিও গ'ল। জাতিৰ মূল বুনিয়াদ ভাষা আৰু কৃষ্টি, ভাষা কৃষ্টি আৰু সংখ্যা জনসংখ্যাই এটা জাতিৰ অস্তিত্ব নিৰূপণ কৰে। আমাৰ জনসংখ্যা নিম্নগামী হৈ আছে আৰু যিটো হাৰত 1951 চনৰ পৰা পৰিসংখ্যাই যিটো কয় সেই ধাৰাত যদি গৈ থাকে 2031 চনত অসমত অসমীয়া ভাষী মানুহৰ সংখ্যা 68% অৱনমিত হ'ব, অৰ্থাৎ আমি সংখ্যালঘু হ'ম। মাটি গ'ল, অসমৰ খিলঞ্জীয়া মানুহৰ মাটি আদানী আম্বানী ৰামদেৱক সমৰ্পণ কৰোঁতে কৰোঁতে খিলঞ্জীয়া মানুহ হাতত মাটিৰ অধিকাৰ নোহোৱা হৈ গৈ আছে। ভাষাও গ'ল। আপোনালোকে যদি মন কৰে এটা ক্ৰনলজি মন কৰিব যে বিজেপি দল ক্ষমতালৈ অহাৰ পাছত প্ৰথমে ছাইনবোৰ্ডবিলাকত অসমীয়া ভাষা আঁতৰাবলৈ চেষ্টা কৰা হ'ল। আপোনালোকে জানে যে বৰাক উপত্যকাৰ বিভিন্ন স্থানত অসমীয়া ভাষাৰ ছাইনবোৰ্ডত অসমীয়া ভাষাত কলা ৰং সানি দিয়া হ'ল। তাৰপাছত বিহাৰ উত্তৰ প্ৰদেশ আদি ৰাজ্যৰ পৰা সেই ৰাজ্যসমূহৰ নিবনুৱা যুৱকক অসমত শিক্ষক নিযুক্তি দিয়াৰ জৰিয়তে অসমৰ শিশু শিক্ষাৰ্থীসকলৰ মাতৃভাষা শিকাৰ পথ ৰুদ্ধ কৰি দিয়া হ'ল। তাৰ যোৱা বছৰৰ পৰা অসম লোকসেৱা আয়োগত অসমীয়া ভাষাৰ প্ৰশ্নকাকতখন আঁতৰাই দিয়া হ'ল। চলিত আগষ্ট মাহৰ প্ৰথম সপ্তাহত ৰাজ্য চৰকাৰৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিলে যে চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহত তৃতীয় শ্ৰেণীৰ পৰাই বিজ্ঞানৰ অংক ইংৰাজী ভাষাত পাঠদান কৰিব, অসমীয়া ভাষাত নকৰে। শেহতীয়াভাৱে ৰাজ্য চৰকাৰে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিৰ যিবোৰ পৰীক্ষা অনুষ্ঠিত কৰিছে সেই পৰীক্ষাবোৰৰ বাবে হিন্দী ভাষাৰ প্ৰশ্নকাকত তেওঁলোকে ছপা কৰি দিবলৈ আৰম্ভ কৰিছে। আৰু অতি শেহতীয়াভাৱে অসমীয়া মাতৃভাষাৰ বিদ্যালয়সমূহ মাৰ্জাৰ, এমালগামেশ্যন আৰু ক্লোজাৰৰ নামত অসমীয়া ভাষাৰ বা মাতৃভাষাৰ খিলঞ্জীয়া ভাষাৰ বিদ্যালয়সমূহ বন্ধ কৰাৰ পৰিকল্পনা কাম আৰম্ভ কৰি দ্ৰুতগতিত আৰম্ভ কৰি আগুৱাই লৈ গৈ আছে। অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক অসমৰ মাটিত নিঃশেষ কৰিবৰ বাবে বিজেপি দলে কৰা ষড়যন্ত্ৰক প্ৰতিহত কৰিবই লাগিব। অসমৰ খিলঞ্জীয়া জনসাধাৰণে ভস্মাসুৰূপী বিজেপি চৰকাৰৰ কুকৰ্মৰ কুফল যিদিনাখন উপলব্ধি কৰিব সেইদিনাখন কিন্তু সময় বহুত পলম হৈ যাব। অসমৰ খিলঞ্জীয়া জনসাধাৰণ নিজৰ স্বাভিমানৰ অস্তিত্ব অসমৰ মাটিত জীয়াই ৰাখিব নোৱাৰিব।
গতিকে সকলো রাইজকে আমি সময় থাকতেই ইয়ার প্রতিবাদ করবর আমি আহ্বান জানাইছো। শিক্ষা এক সাংবিধানিক অধিকার, আপনাদের যে জানে যে সংবিধান প্রদত্ত অধিকারের আধারত আমি ভারতবর্ষর শিক্ষা গ্রহণের ব্যবস্থা আছে। রাইট অফ চিলড্রেন টু ফ্রি অ্যান্ড কম্পালসরি এডুকেশন অ্যাক্টর আধারত 2009 চনের আইনের আধারত শিক্ষা গ্রহণ শিশুর মৌলিক অধিকার আর শিক্ষা প্রদান করাটো এখন রাষ্ট্রের অধিকার, রাষ্ট্র দায়িত্ব, মৌলিক কর্তব্যের ভিতর পড়ে। আমার শিশুসকলক মাতৃভাষা শিক্ষা গ্রহণের বঞ্চিত করে সরকারি মাতৃভাষার বিদ্যালয়সমূহ বন্ধ করে ব্যক্তিগত খণ্ডর বিদ্যালয়ক পৃষ্ঠপোষকতা করার যে মানসিকতা আমি দেখবলে পাইছো, এই মানসিকতায় সর্বসাধারণ রাইজর সন্তানসকলক, শিশুসকলক শিক্ষা গ্রহণের বঞ্চিত করব। কারণ ব্যক্তিগতকরণ করার পাছত ব্যক্তিগত খণ্ডর বিদ্যালয়ত পাঠ গ্রহণ করার, শিক্ষা গ্রহণ করার সামর্থ্য আমার সমাজ ব্যবস্থা আমার গ্রাম্য জনসাধারণ নাই। আপনাদের ইতিমধ্যে জানে যে ইতিমধ্যে মুখ্যমন্ত্রীর পরিয়ালর পৃষ্ঠপোষকতাত ব্যক্তিগত খণ্ডর বৃহৎ বিদ্যালয় কাম আরম্ভ হয়েছে। গতি এই ব্যক্তিগতকরণের যে প্রবণতা, যে মানসিকতা, এই মানসিকতায় সমাজ জীবনত ব্যাপক ক্ষতি করব। সরকার একটা যুক্তি দিছে যে পারফরমেন্স বেয়া হওয়ার বাবে বিদ্যালয়সমূহ বন্ধ করে দিছে। সাংবাদিক বন্ধুসকল, আপনাদের জড়িয়ে রাইজর জ্ঞাতার্থে আমি আগবাই দিব বিচারিছো যে পারফরমেন্স বেয়া হওয়ার বাবে কোন জগরিয়া? আপনাদের সকলে জ্ঞাত যে যা প্রায় 20 বছর নহলেও প্রায় 15 বছর কাল শিক্ষা মন্ত্রী আছিল হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, আর 15 বছর শিক্ষামন্ত্রী হয়ে থাকার পাছত যদি পারফরমেন্স বেয়া হওয়ার বাবে বিদ্যালয় বন্ধ করে দিবলগিয়া হয়, সেই বিফলতার দায়িত্ব মুখ্যমন্ত্রী ডাঙরিয়ায় লব নালাগিবনে? প্রাথমিক শিক্ষা সম্মিলনী আমাক দিয়া তথ্যের আধারত আমি জানিব পারিছো যে বিজেপি সরকার শাসনলে অহার পাছত আজির দিনটিলেকে যা ছবছর 9,000 মাতৃভাষার বিদ্যালয় অ্যামালগেমেশন, মার্জার আর ক্লোজারের নামত বন্ধ করে দিয়া আছে। 9,000 বিজেপি সরকার শাসনলে অহার পাছর 2017 চনেরপর এতিয়ালেকে 9,000 প্রাথমিক বিদ্যালয়, মাতৃভাষার বিদ্যালয়, প্রাথমিক মজলিয়া হাইস্কুল সকল মিলি মাতৃভাষার বিদ্যালয় 9,000 বিদ্যালয় ক্লোজার, অ্যামালগামেশন আর মার্জারের নামত বন্ধ করে দিয়া হয়েছে। যখন সরকারে শাসনের 7 বছর 9,000 মাতৃভাষার বিদ্যালয় বন্ধ করে দিব পারে, সেই সরকার বা সেই দলটো একটা জাতির বাবে, খিলঞ্জিয়া মানুষের বাবে কি ভয়াবহ, এই কথাখান সকলে অনুমান করক। এটা মূল কথাটো হল এখন সরকারের কিছু রাজধর্ম থাকে, মুখ্যমন্ত্রী এগারী রাজধর্ম থাকে, কিন্তু বর্তমান এজনীয়া মন্ত্রীসভা এখন চলি আছে। আপনাদের সকলে জানে যে এখন এজনীয়া মন্ত্রীসভা চলি আছে। এই এজনীয়া মন্ত্রীসভাখনে রাজধর্ম পালন করক, যি কাম করিব লাগে সেই কামত মনোনিবেশ করক, তেওঁলোকৰ নির্বাচনের যিবোর প্রতিশ্রুতি আছিল সেই প্রতিশ্রুতিবোৰ পালনের বাবে দায়বদ্ধ, আন্তরিকতার সেই প্রতিশ্রুতিবোৰ পালন করক, যিবোর নকরবলগিয়া কাম সেই কামবোর গুরুত্ব দিয়াটো বন্ধ করক। কোনোবা বণিক গোষ্ঠীক, পুঁজিপতি ব্যবসায়ী গোষ্ঠীক সহায় করার বাবে অসমৰ খিলঞ্জীয়া জনসাধারণক পণবন্দী নকৰিব, এইটো সরকারের আমার দাবি। আর সরকারের জাতি ধ্বংসী এনে সমূহ কামর আমি তীব্র বিরোধিতা করিম, ইয়ার আমি গণতান্ত্রিক কার্যসূচী গ্রহণ করে ভবিষ্যতলে আমি শক্তিশালীভাবে আগুয়াই লৈ যাম। বিজেপি দলের যে নির্বাচনী প্রতিশ্রুতি আছিল সেই প্রতিশ্রুতিব পালন করক, বানমুক্ত কথা কৈছিল, বানমুক্ত হলনে? বছরি 2,00,000 সরকারি চাকরি আর দিম বলে প্রতিশ্রুতি দিছিল, 2,00,000 ব্যক্তিখণ্ড ব্যক্তিগত খণ্ডর সরকার চাকরি দেওয়ার প্রতিশ্রুতি দিছিল, এই সকল প্রতিশ্রুতি এটাও পূরণ করবা নাই। এন আর সি উন্নীতকরণের কাম অন্যতম প্রতিশ্রুতি আছিল,
সেইটোও কৰিব নোৱাৰিলে। চৰকাৰী খণ্ডত গুণগত শিক্ষা প্ৰদান আছে অন্যতম প্ৰধান প্ৰতিশ্ৰুতি, সেই কামো তেওঁলোকৰ কৰাত ব্যৰ্থ হ'ল। থলুৱাৰ ভূমি অধিকাৰ নিশ্চিত কৰাটো আছিল বিজেপিৰ অন্যতম প্ৰতিশ্ৰুতি, সেই প্ৰতিশ্ৰুতিও তেওঁলোক ব্যৰ্থ হ'ল। গতিকে চৰকাৰৰ যিবোৰ প্ৰাক নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল, নিৰ্বাচনী ইস্তাহাৰত ঘোষণা কৰিছিল, সেই প্ৰতিশ্ৰুতিবোৰ পালন কৰাৰ পৰিৱৰ্তে জাতিধ্বংসী কামবোৰ তেওঁলোকে বন্ধ কৰা উচিত। বিদ্যালয়ৰ পাৰফৰ্মেঞ্চ বেয়া, তাৰ বাবে সামগ্ৰিকভাৱে বিষয়টো পৰীক্ষা কৰাৰ প্ৰয়োজন আছে। চৰকাৰে গুণোৎসৱ পাতিছিল, আপোনালোকে জানে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিক্ষামন্ত্ৰী হৈ থাকোঁতে আৰম্ভ কৰা গুণোৎসৱ 2017 চনত। গুণোৎসৱ যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা অসমৰ মাতৃভাষাৰ বিদ্যালয় বন্ধৰ অভিযানো আৰম্ভ হ'ল 2017 চনৰ পৰা। ঠাকদুল বজাই প্ৰচাৰমুখী ব্যৱস্থাৰে কেৱল খন্তেকীয়া এটা চমক সৃষ্টি কৰাৰ যিটো প্ৰৱণতা, সেই প্ৰৱণতাটোৰ পৰা চৰকাৰক আঁতৰি থাকে বুলি আমি দাবী জনাইছোঁ। তাৰমানে গুণোৎসৱ ফেইল কৰিছিল, এইবাবেই ফেইল কৰিছিল, গুণোৎসৱ তেওঁলোকে প্ৰচাৰৰ চমক হিচাপে ব্যৱহাৰ কৰিছিল। গুণোৎসৱত এক্সটাৰ্নেলসকলে যিবিলাক ৰেকমেণ্ডেশ্যন দিছিল, যিবোৰ অনুমোদন জনাইছিল, চৰকাৰক জনাইছিল, সেইবোৰ এটাও প্ৰতি অনুমোদন চৰকাৰে পালন নকৰিলে। শিক্ষকক যেতিয়া ভাত ৰান্ধিবলৈ লগায়, শিক্ষকক যেতিয়া শিক্ষাদানৰ বাহিৰে অন্যান্য কামত লগায়, তেতিয়া শিক্ষা ব্যৱস্থা ভাল হ'ব বুলি ভাবিব নালাগে। ইন্সপেক্টৰ অফ স্কুলবিলাকে স্কুলবোৰ পৰিদৰ্শন কৰিব যায় নে নাযায়? পেৰিয়ডিকেলি নাযায়। কিয় নাযায়? ইন্সপেক্টৰ কাম পৰিদৰ্শন কৰা, কিন্তু তেওঁলোকক স্কুল বিদ্যালয় পৰিদৰ্শনৰ পৰিৱৰ্তে অন্যান্য কামত চৰকাৰে ব্যৱহাৰ কৰি আছে। অসমত সামগ্ৰিক প্ৰশাসন যন্ত্ৰটো যদি আপোনালোকে মন কৰে, দেখিবলৈ পাব যে যিজন বিষয়া বা কৰ্মচাৰী যিটো দায়িত্ব, সেই দায়িত্বৰ বিপৰীতে তেওঁ অন্য দায়িত্ব বা অন্য কামত লগাই থকা হৈছে, যাৰ কাৰণে প্ৰশাসনৰ কৰ্মদক্ষতা হ্ৰাস পাইছে। গতিকে চৰকাৰে, বিজেপিয়ে যোৱা 7 বছৰৰ যিমানবোৰ কাম কাজ কৰিলে সকলোবোৰ কেৱল ব্যৰ্থতাৰে পৰিপূৰ্ণ। গতিকে এইখন এখন ব্যৰ্থ চৰকাৰ। আমি চৰকাৰক অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক নিঃশেষ কৰাৰ বাবে লোৱা ব্লু প্ৰিণ্ট অতি শীঘ্ৰেই বন্ধ কৰিবলৈ আমি দাবী জনাইছোঁ। আমি বিজেপি চৰকাৰক ভস্মাসুৰ ৰূপী মানসিকতাৰ চৰিত্ৰ প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছোঁ। আৰু এমালগামেশ্যন, ক্লোজাৰ আৰু মাৰ্জাৰৰ নামত যি 9000 বিদ্যালয় বন্ধ কৰি দিয়া হ'ল, সেই বিদ্যালয়সমূহ চৰকাৰে প্ৰতিষ্ঠা কৰা নাছিল, সেই বিদ্যালয়সমূহ ৰাইজে প্ৰতিষ্ঠা কৰা বিদ্যালয়। চৰকাৰে যদি চলাব নোৱাৰে, বিদ্যালয়সমূহ ৰাইজক উভতাই দিয়ক, ৰাইজে চলাব। এই ব্যৱস্থা আমি বিৰোধিতা কৰিছোঁ, আমাৰ উপদেষ্টা, সন্মানীয় উপদেষ্টাই বক্তব্য ৰাখিব। গতিকে এই সময়তে আমি এটা কথা ঘোষণা কৰিব লৈছোঁ যে যিসমূহ চৰকাৰী মাতৃভাষাৰ বিদ্যালয় ইতিমধ্যে বিভিন্ন অজুহাতত বন্ধ কৰি দিয়া হ'ল, সেই বিদ্যালয়সমূহৰ এলেকাৰ ছাত্ৰ, শিক্ষক, অভিভাৱক আৰু ৰাইজৰ স্বাক্ষৰ সংগ্ৰহ অভিযান এটা আমি কাইলৈৰ পৰা আৰম্ভ কৰিম। আৰু সেই স্বাক্ষৰসমূহ স্থানীয় প্ৰশাসনীয় বিষয়াৰ যোগেদি ৰাজ্যৰ ৰাজ্যপাললৈ প্ৰেৰণৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। পৰৱৰ্তী সময়ত আমি অসমৰ মাতৃভাষাক সুৰক্ষিত কৰি ৰাখিবৰ বাবে, মাতৃভাষাত শিক্ষা গ্ৰহণৰ মৌলিক অধিকাৰক সুৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত আমি গণতান্ত্ৰিকভাৱে যিকোনো পৰ্যায়লৈ আমি আমাৰ কাৰ্যসূচী আগবঢ়াই লৈ যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজিৰ সংবাদ মাধ্যমৰ মূল কথা এইখিনি। মই আমাৰ ছাৰক বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ, তাৰপিছত আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে আমি উত্তৰ দিম। সাংবাদিক বন্ধুসকল, আমাৰ দলৰ সামগ্ৰিক দৃষ্টিভংগী সাধাৰণ সম্পাদক ডাঙৰীয়াই ইতিমধ্যে উত্থাপন কৰিলে। মই মাথো দুটা কথাই যোগ কৰিব খুজিছোঁ। তাৰে প্ৰথমটো হ'ল, এই ইংৰাজী মাধ্যম আৰম্ভ কৰিব খোজাৰ আঁৰত কি অভিসন্ধি আছে সেইটো জানিবৰ কাৰণে মই বহুতৰ লগত কথা পাতিছিলোঁ। আৰু বহুতে ভাবে যে আচলতে কৰ্পৰেট হাউচবিলাকে আজিকালি শিক্ষিত ল'ৰা ছোৱালী নিবিচাৰে,
কর্পোরেট হাউসবিলাকে আজিকালি তেওঁলোকৰ ব্যৱসায়ৰ কাৰণে ইংৰাজী জনা লৰাছোৱালী বিচাৰে। তেওঁলোকৰ যাতে প্ৰতিনিধি হৈ ঘূৰিব পাৰে, বয় বস্তু বিক্ৰী কৰিব পাৰে, ইংৰাজী জনা লৰাছোৱালী লাগে, শিক্ষিত লৰাছোৱালী নালাগে। কাৰণ আজিলৈকে গোটেই পৃথিৱীতে যিমানবোৰ শিক্ষাবিদৰ মন্তব্য ওলাইছে চবেই কৈছে যে স্কুলীয়া স্তৰত শ্ৰেষ্ঠ মাধ্যম হ'ল মাতৃভাষা। তাৰ বিপৰীতে গৈ অসমৰ মুখ্যমন্ত্ৰীয়ে ইংৰাজী মাধ্যমৰ প্ৰতি যি প্ৰেম দেখুৱাইছে তাৰ আঁৰত বৃহৎ ব্যৱসায়িক গোষ্ঠীৰ স্বাৰ্থ নিহিত হৈ আছে। এই বিষয়ে মোৰ কোনো সন্দেহ নাই যে বৃহৎ ব্যৱসায়িক গোষ্ঠীক আজিকালি অষ্টম শ্ৰেণী, নৱম শ্ৰেণী, দশম শ্ৰেণীলৈ পঢ়া ইংৰাজী জনা ল'ৰা ছোৱালী পালেই হ'ল তেওঁলোকৰ কাম হৈ কাম কৰিবৰ কাৰণে। আৰু এই প্ৰৱণতাটো অকল অসমতে নহয়, বেলেগতো হৈছে, প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এবছৰতে মুখ্যমন্ত্ৰী হিচাপে জাতিটোৰ বহুত ক্ষতি কৰিলে, এবছৰতে বহুত ক্ষতি কৰিছে। আৰু বহুত সিদ্ধান্ত যে নিজৰ নহয় সেইবোৰ ওলাই পৰে। ইয়াত যিবোৰ কাম চলি আছে সেইবোৰ পিছলৈ কাৰ হাতত গতাই দিয়া হ'ব সেই কথাবোৰ সময়ত ওলাব, আজি আমি নকওঁ। কিন্তু হিমন্ত বিশ্ব শৰ্মাই নিজৰ মতে কাম কৰা নাই। হিমন্ত বিশ্ব শৰ্মাই অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে কাম কৰা নাই, আৰু সেইকাৰণেই ছাত্ৰ সন্থা, বড়ো ছাত্ৰ সন্থা, অসম সাহিত্য সভা, বড়ো সাহিত্য সভা, তিৱা সাহিত্য সভা সকলোৱে একমত, একেলগে কৈছে যে এই সিদ্ধান্তটো জাতিধ্বংসী সিদ্ধান্ত। আৰু আমি সকলোৱে এইটো নিশ্চিত হৈ থাকক, আমি থকা ভাল, আমাৰ ল'ৰা ছোৱালী শিক্ষিত হোৱাটো নিবিচাৰে, জ্ঞানী হোৱাটো নিবিচাৰে, তেওঁলোকক প্ৰচুৰ কৰ্মশক্তি লাগে ঘূৰি ফুৰিবৰ কাৰণে। তেওঁলোকে কয়ো, আৰু তেওঁলোকে ডাঙৰ ডাঙৰ প্ৰফেচৰবিলাকক লগো ধৰে, বৃহৎ ব্যৱসায়িক গোষ্ঠীসকলে, কিহৰ কাৰণে, যে শিক্ষানীতিটো সলনি কৰিব লাগে। আমাৰ কাৰ্যালয়বোৰত, আমাৰ কামবোৰত ইংৰাজী জনা মানুহে লাগে, নহ'লে আন কোনো কাৰণেই থাকিব নোৱাৰে। কিছুমান কাম ডক্টৰ শৰ্মাই কৰে নাগপুৰৰ কথামতে, ভাষাৰ ক্ষেত্ৰত ডক্টৰ শৰ্মাই কাম কৰিছে বৃহৎ ব্যৱসায়িক গোষ্ঠী হৈ, কিন্তু এই কথাটো নীতিকে অসমীয়া ভাষা আঁতৰ কৰিবৰ কাৰণে ব্ৰিটিছেও চেষ্টা কৰিলে কিন্তু নোৱাৰিলে। ডক্টৰ শৰ্মাই যিমানে চেষ্টা নকৰক অন্যায় কৰিছে, ক্ষতি হৈছে, কিন্তু এসময়ত আকৌ সত্যটো প্ৰতিষ্ঠা হ'বই লাগিব যে স্কুলীয়া শিক্ষাৰ কাৰণে শ্ৰেষ্ঠ মাধ্যম হ'ল মাতৃভাষা, সেই সত্যটো প্ৰতিষ্ঠা হ'বই আকৌ। ধন্যবাদ। কিবা আছে নেকি আপোনালোকৰ?